Hello viewers, my name is Hokolu. More on this video, let's start. Today, start going this. Today, I am going to puja. Durga puja, Sabule Buli. Of course, now I am going to do this. Today, my mom is bored. Like this, because I am going to start going puja. Aro, can I like this? Go to puja. Kapujo, aro, yeah, hari hoy kon. Aro, to blouse, aro, to bag, ita lo lo আৰু এই ধৰণে সিম্পল মেকআপ এটা কৰিছোঁ আৰু এই ধৰণে ওলাইছোঁ আশা কৰিছোঁ আজি ভিডিওটো চাই আপোনালোকে ভাল পাব যদি ভাল পায় কি কৰিব লাইক কমেন্ট শেয়াৰ এণ্ড সাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব তেতিয়া হলে বলক ভিডিওটো ষ্টার্ট কৰি থাকিম আৰু এতিয়া আমি গৈ আছোঁ পূজা চাবলৈ নাজিয়া ফালে নাজিয়াত খুব ধুনীয়া পূজা হয় আৰু প্ৰতি বছৰে আমাৰ চোৱা হয় এবাৰো আমি তাতে গৈছোঁ পূজা আহিলে মনবোৰ বহুত প্ৰফুল্ল লাগে নহয় জানো মন ভাল লাগে পূজা বুলি ক'লে এটা বেলেগ এটা ধুনিয়া পূজাবনৰ অনুভূতি হয় আৰু আমি গৈ এটা পাম গৈ অলপ ভিডিও কৰি দেখুৱাই দিছোঁ আপোনালোকক ভিডিওটো সকলোকে চাই থাকিব ৰহৌখন দেখিছে নহয় এতিয়া এইখন প্ৰথমতে গৰগা কলেজৰ হেগেটৰ মুখতে এয়া এখন পতা হয় তিনিআলিটোতে এয়া দেৱী প্ৰথম পূজা এডোখৰ পৰা ষ্টাৰ্ট হৈছে আৰু খুব ধুনীয়া মণ্ডপটো বনাইছে ভাল লাগিছে দেখি আমি ৰোৱা নকৰিলোঁ কাৰণ কেলে আমি আৰু যাব লাগিব চাবলৈ সেইকাৰণে নৰলোঁ আৰু এতিয়া গৈ আছোঁ এতিয়া আমি ইয়াত এফি পইণ্টৰ ফালে এইফালে সোমাই গৈছোঁ ইফালে যায় শিমলুগুৰি আৰু এইফালে এতিয়া যায় নাজিয়া ফালে আমি এতিয়া নাজিয়া চাই আহোঁগৈ তাৰপিছতে আমি যাম শিমলুগুৰি সকলোখিনি দেখুৱাম তোমাৰ ভিডিঅ'টো সকলোকে চাই থাকিব এইখন হৈছে ইণ্ডিয়ান গেট আৰু ইণ্ডিয়ান গেটৰ এবাৰ বনাইছে মণ্ডপ খুব ধুনীয়া লাগিছে আৰু এইফালে এয়া ঢোলক বজাই আছে আৰু আমাৰ জাতীয় পতাকাৰ কালাৰৰ ৰংখিনিয়ে চাৰিওকিনাৰে এয়া দিছে দেখিছে নহয় ইমান ধুনীয়া লাগিছে দেখি পেলাই আৰু মণ্ডপ সঁচাকৈ বৰ ধুনীয়া লাগিছে প্ৰতিমূৰ্তি চায়ো আৰু খুব পৰিপাটিকৈ এইবাৰ পাতিছে আমি প্ৰতি বছৰে এইখনলৈ যাওঁ আৰু ভাল লাগে আৰু এইফালে ফুট আৰু অৰিহণা সকলো এইডোখৰতে দিয়াৰ ব্যৱস্থা কৰিছে আৰু খুব ভাল লাগিলে চাই আৰু এইফালে দোকানত এইবোৰ দেখিছে নহয় সকলোৱে ভাল পোৱা বস্তু সৰু ল'ৰাই সকলোখিনি ওলাইছে আৰু বেলুন ক'বই নালাগে আগতে আমি ইমান বেলুন লৈ লৈ পূজা চাওঁ খুব সেইটো এটা চখটোৱে বেলেগ নহয় জানো আৰু এইফালেও সোমাইছোঁ আৰু এইফালেও এয়া মণ্ডপ আৰু এইফালে এয়া প্ৰতি বছৰে ইয়াত মেলা বহি থাকে আৰু এতিয়াও পূজা বুলি এয়া আৰু এইফালে এখন দোকান ইয়াৰ এখন আছে ফুলৰ দোকান আপোনালোকে যদি কিনিব বিচাৰে নাজিয়ালৈ ইয়াত আহিব পাৰে খুব সস্তাতে পোৱা যায় আৰু আহি আহি আমি এইফালে আকৌ এতিয়া এয়া অকণমান চাহ একাপ খাওঁ বুলি হোটেলত সোমালোঁ আৰু পূজা চাই এতিয়া আমি এয়া নাজিৰাতে আছে ট্ৰেন্স এখনত সোমালোঁ অলপ কাপোৰ বজাৰ অলপ কৰি লওঁ বুলি সোমালোঁ আৰু চকচোন ইমান ধুনীয়া ধুনীয়া কাপোৰ আছে ইয়াত আৰু ভাল কোৱালিটিৰ হয় ট্ৰেন্সত সাধাৰণতে ভাল কোৱালিটিৰ বস্তুৱে পায় আৰু এয়া অলপ বজাৰ কৰিবলৈ বুলি সোমালোঁ শ্বপিং কৰিবলৈ এইবাৰ প্ৰথম আমাৰ নঙলামুৱাত পূজা পাতিছে ভাল লাগিছে পূজাৰ আনন্দ ল'বলৈ অলপ ওলাই আহিলোঁ আৰু এয়া দেখুৱাইছোঁ মানুহ যথেষ্ট হৈছে আৰু দোকানো আছে সকলো বেলুন সকলো ওলাইছে আৰু মণ্ডপটো এইধৰণে আজি এইবাৰ প্ৰথম কৰিছে কাৰণে এইধৰণে অকণমান সজাই এয়া ধুনীয়াকৈ আহিছে আৰু এইগৰাকী ছোৱালী ইয়াত ফেশ্বন ডিজাইন দিছিলে বোলে ফেশ্বন ডিজাইনৰ কম্পিটিশ্যন পাতিছিলে তাইকো অলপ ভিডিঅ' এটা কৰিলোঁ
ইহঁতক এয়া লাগে পিষ্টল গাড়ী বেলুন পুতলা সকলোখিনি লাগে কাৰণে এইখনত আমি সোমালোঁ আৰু খুব ধুনীয়া এখন দোকান সকলো বস্তুৱে পোৱা যায় ইয়াত আৰু ইয়াতে সোমাই বস্তু কেইটামান ললোঁ ইহঁতলৈ আৰু এতিয়া আমি ঘৰলৈ যাওঁগৈ কাৰণ বহুত দেৰি হৈ গ'ল আৰু মণ্ডপটো আকৌ এবাৰ দেখুৱাই দিছোঁ আৰু ঘৰলৈ আহি আমি এয়া চিপছ ফুৰ্তি আৰু লালিপপ চাওমিনো এয়া আনিছিলোঁ আৰু এয়া খাবলৈ